প্ৰকৃত খেলুৱৈয়ে কেতিয়াও খেলপথাৰ নেৰে। ইয়া পাকিস্তানক প্ৰথমবাৰৰ বাবে ক্ৰিকেট বিশ্বকাপ বিজয়ৰ সোৱাদ দিয়া অধিনায়ক ইমৰাণ খানৰ কথা। কিন্তু ক্ৰিকেট ষ্টেডিয়ামত সফল ইমৰাণ সংকটত ৰাজনীতিৰ পথাৰত। মাজত 24 ঘণ্টাৰো কম সময় ইছলামাবাদত আৰম্ভ হৈছে প্ৰধানমন্ত্ৰীৰ পদৰ পৰা ইমৰাণক গাদীচ্যুত কৰাৰ চূড়ান্ত কাউণ্টডাউন। ইতিমধ্যে নিজ দলৰে প্ৰায় 2 ডজন সাংসদে ইমৰাণৰ সংগ পৰিত্যাগ কৰাৰ পিছত চৰকাৰ চলোৱাৰ ক্ষেত্ৰত পাকিস্তান তেহৰিক ই ইনচাফৰ সহযোগী 6টা দলৰ 3টা দলেই সংগ ত্যাগ কৰিছে ইমৰাণৰ। ইতিমধ্যে জেনেৰেল এছেম্বলিত ইমৰাণৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ দাখিল হোৱাৰ পিছত শুকুৰবাৰে পাক সংসদত ভোটৰ দিন। কিন্তু ইতিমধ্যে ইমৰাণৰ বিপক্ষত স্থিতি দৃঢ় দেশখনৰ সেনাপ্ৰধান জেনেৰেল কামাৰ জাভেদ বাজৱাৰ। পাকিস্তানত চলি থকা ইছলামিক সহযোগিতা সংস্থাৰ বৈঠকৰ মাজতে সেনাপ্ৰধান বাজৱাই ইমৰাণক প্ৰধানমন্ত্ৰীৰ পদ ত্যাগ কৰাৰ নিৰ্দেশ দিয়া বুলি বাতৰি প্ৰকাশ পাইছে খোদ পাকিস্তানৰ সংবাদ মাধ্যমতে। কিন্তু একে সময়তে ভাৰতবৰ্ষ আৰু ভাৰতীয় সেনাৰ মুকলি প্ৰশংসাৰ বাবেও ইমৰাণৰ প্ৰতি পাকিস্তানী সেনাপ্ৰধানজনৰ ক্ষোভ অধিক বৃদ্ধি পোৱা বুলিও বাতৰি ওলাইছে। স্মৰণযোগ্য যে ইউক্ৰেইন ৰাছিয়াৰ যুদ্ধৰ প্ৰসংগৰে দুদিন পূৰ্বে ভাৰতৰ স্বতন্ত্ৰ বিদেশ নীতিৰ প্ৰশংসা কৰাৰ লগতে ইমৰাণে ভাৰতীয় সেনাত দুৰ্নীতি নাই বুলি এক ৰাজহুৱা সভাত মন্তব্য কৰিছিল। পিছে তাৰ পিছতে পাকিস্তান পিপুলছ কনফাৰেন্সৰ নেতা বিলৱাল ভুট্টো জৰদাৰীৰ পক্ষত বৃদ্ধি পালে ইমৰাণৰ সংগ এৰা সাংসদৰ সংখ্যা। বিপৰীতে ইমৰাণৰ দাবী ৰাজহুৱা পুঁজিত লুণ্ঠন চলাই ঘটা ধনেৰে সাংসদ কিনিছে বিলৱাল জৰদাৰীয়ে। ইস মুল্ক মে ডাকুঁ কা টোলা জো 30 সাল সে ইস মুল্ক কো লুট ৰা হে উসনে একঠে হোকে পাবলিক ৰিপ্ৰেজেণ্টেটিভ যানি পাবলিক কে নুমাইন্দে জো পার্লামেন্টেৰিয়ানছ হোতে হে উনকি জমীৰ কি কিমতে লগাই হে। কিন্তু কেৱল মুখৰ কথাৰে ধৰি ৰাখিব নোৱাৰি ক্ষমতা। ইতিমধ্যে সাংসদৰ দল সলনিৰ বিৰোধিতাৰে ইমৰাণে তৰা আবেদনো খাৰিজ কৰিছে দেশখনৰ সৰ্বোচ্চ ন্যায়ালয়ে। ইণ্টাৰনেশ্যনেল ডেস্ক আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।